favorite baby corn aru coffee. Aru নমস্কার বন্ধু বান্ধবী সকল, আশা কৰো সকলো ভালে আছে। পুনৰ এটা ভিডিঅলৈ মৰম জীৱনী আপোনালোক সকলোকে আমাৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু একদম দেখিছে নে একদম ঘামি জামি অৱস্থা নাই। ৰাতিপুৱা যিটো টেকটেকা ৰ'দ দিছে এতিয়াও দিছে, এইকেইদিনটো কেনেকুৱা গৰম হৈছে আপোনালোকেতো গমেই পাইছে। আৰু এদিন বিশ্বকৰ্মা পূজা বুলি আমাৰ শোৱা মানে টোপনি মৰাও বন্ধ হৈ যোৱা নিচিনা হৈ পৰিছে। এইকেইদিন এনেকুৱা ভিৰ ভাৰ হৈছে দোকানত, চ' আজিও তেনেকৈ খুবই নাপালোঁ। যোৱাকালি গোটেই ৰাতিটোৱে মানে 4টা বজালৈকে তেনেকৈ কাম চলি থাকিলে, তাৰপিছত আকৌ 10-15 মিনিটমান শুই উঠি 5টা বজাত উঠিবই হ'ল, যিহেতু নীতি নিয়মখিনি আজি আমাৰ কৰা হ'ব। যোৱাকালিও বহুতে কৰিলে, আজিও বহুতে কৰিছে, আজি আমাৰ নিয়মখিনি কৰা হ'ব। এতিয়া ঘৰত যিখিনি আছিলে গা মূৰ ধুই মেলি সকলোখিনি কৰি মেলি মোৰ হৈ গ'ল। থাপনাত চাকি গছো আগবঢ়াই ল'লোঁ। এতিয়া যাওঁ দোকানৰ তললৈ আৰু দোকানৰ নীতি নিয়মখিনি কৰোঁগৈ এতিয়া। আজিৰ ভিডিঅ'টো আশা কৰোঁ আপোনালোকে ভাল পাব চাই। আৰু এনেকুৱা গৰম পৰিছে কি ক'ম আৰু, উপায় নাইকিয়া। চ' এতিয়া যাওঁ আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। এইফালে একদম নতুন কেৰাহীত খীৰ বনোৱা হৈ আছে, আপোনালোকক দেখুৱাই আছোঁ, ৰ'ব। পূজা কৰি হৈ উঠাৰ পিছত এয়া দেখিছে নহয় প্ৰসাদকেইটা বিলাই দিছোঁ, কাৰণ সৰু সৰু ল'ৰা ছোৱালীকেইটামান আহি বহি আছিলে সেই দোকানত। আৰু সিহঁতক প্ৰসাদকেইটা দিবলৈ পাই মই সুখীয়ে হৈছোঁ, কাৰণ সৰু সৰু ল'ৰা ছোৱালীবিলাকে হৈছে ভগৱান তুল্য। আৰু এয়া দোকানৰ কাষ্টমাৰ দুটামানো আছিলে, সিহঁতকো চবকে যিমান আছে দোকানৰ এতিয়া বিলাই দিছোঁ আৰু একেবাৰে। এতিয়া ওলাইছোঁ পূজা চাবলৈ বুলি, আৰু অথনি বহুত ভিৰ
দেরি হয়ে গেল পিছত সেকারণে আর ভিডিও করা নহলগে আর পিছত ভাগরও লাগিলে সো এতিয়া অকমান উলাই আইছো পূজা সাবলে বলি সেন্টারলে আর যাবলে মন নাছিলে বারো গা সা একদম ভাল নহয় ভরিচয় বিষ হয়ে গেছে পুরা দিনটো লাগি থাকা গেছে যে সো তথাপিও ওচৰৰ পূজাখন নাচালে ভাল নালাগিব সেইকাৰণে এপাক আহিছো আৰু চাই যাওঁ বুলিপাৰাৰ বিশ্বকৰ্মা পূজাখন আপোনালোকক দেখাবলৈ কাৰণে চেষ্টা কৰিম আৰু অকণমান অকণমান যিমানখিনি পাৰোঁ সো চাই থাকক ভিডিঅ'টো moments later. So puja sai mili ahilu etia ki bata khabole boli aro beshi heavy ke khabole mon nai etia common light ke bata kham boli habisilu so my favorite baby corn aro coffee dami আশা করো আজি ভিডিওটো চাই আপোনালকে নিশ্চয় ভাল পালে যদি ভিডিওটো চাই ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰি দিব আৰু এতিয়ালৈকে মোৰ চেনেলটো যদি আপোনালকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব আজিলৈ হৈছে তেন্তে বাই বাই